হিন্দুস্তান তাৰ্ব লগতে আন বহু যুদ্ধ জাহাজ যুঁজাৰু বিমানৰ চমকপ্ৰদ কলা কৌশল চমকপ্ৰদ কুচকাৱাজৰ এক দৃষ্টিনন্দন পৰিৱেশ জাগুৱাৰ্ছ সমান্তৰালকৈ হেলিকপ্টাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন যুদ্ধ জাহাজ যুদ্ধ বিমানৰ এক চমকপ্ৰদ প্ৰদৰ্শন আৰু যি চমকপ্ৰদ প্ৰদৰ্শন চাবৰ বাবে স্বচক্ষে সেই দৃষ্টিনন্দন পৰিৱেশ উপভোগ কৰিবৰ বাবে লাখে লাখে লোক আহি সমাগম হ'ল এটা বিশেষ স্থানত যি স্থানতে আয়োজন কৰা হৈছিল ভাৰতীয় বায়ু সেনা দিৱস বিৰান্নব্বৈ সংখ্যক ভাৰতীয় বায়ু সেনা দিৱসৰ এক দৃষ্টিনন্দন চমক দৃষ্টিনন্দন পৰিৱেশ আৰু সেই পৰিৱেশৰ মাজত বিলীন হৈ অৱশেষত পাঁচজনকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হোৱা ঘটনাই এই মুহূৰ্তত ৰাজনীতিৰ উত্ত উত্তাল কৰি তোলা পৰিলক্ষিত হৈছে ৰাজনীতি গৰম হৈ উঠা পৰিলক্ষিত হৈছে পাঁচজন লোকৰ মৃত্যুক কেন্দ্ৰ কৰি নমস্কাৰ প্ৰিয়দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ হয় এনেকুৱা এটা দৃশ্যই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ প্ৰথমে চাওক সেই দৃশ্য পৰুৱাৰ দৰে মানুহ চৌদিশে কেৱল মানুহ আৰু মানুহ আৰু তাৰ মাজতে আমি দেখুৱাইছোঁ আকাশমাৰ্গত এক দৃষ্টিনন্দন পৰিৱেশ ফ্লাই পাষ্ট ফ্লাই পাষ্ট আৰু এই ফ্লাইপাষ্টৰ জৰিয়তে ভাৰতীয় বায়ু সেনা বাহিনীৰ শক্তি এনেদৰে প্ৰদৰ্শন কৰা হৈছে ভাৰতীয় বায়ু সেনা দিৱস উপলক্ষে চেন্নাইত মেৰিনা বিটছত আয়োজন কৰা হৈছিল এই আড়ম্বৰপূৰ্ণ এটি অনুষ্ঠান এতিয়ালৈকে ভাৰতৰ ভিতৰত সৰ্ববৃহৎ এক অনুষ্ঠান এয়া ভাৰতীয় বায়ু সেনা বাহিনীৰ এক সৰ্ববৃহৎ অনুষ্ঠান হিচাপে বিবেচিত হৈছে এক বিশাল আয়োজন এক ব্যাগম আয়োজন আৰু য'ত নেকি প্ৰায় পোন্ধৰৰ পৰা সত্তৰ লক্ষাধিক লোকৰ সমাগম হৈছিল মেৰিনা বিটছত এই এয়াৰ শ্ব' চাবৰ বাবে এক দৃষ্টিনন্দন এয়াৰ শ্ব' কিন্তু সেই এয়াৰ শ্ব'ৰ মাজত পাঁচজনকৈ লোকৰ প্ৰাণ হানি হোৱাৰ ঘটনাই এই মুহূৰ্তত তামিলনাডুৰ ৰাজনীতিত উত্তাল কৰি তোলা পৰিলক্ষিত হৈছে শাসক বিৰোধীৰ বাকযুদ্ধ তুংগত উঠিছে পৰ্যায় এনেকুৱা পাইছেগৈ যে এম কে ষ্টেলিনৰ পদত্যাগৰ দাবী উখাপন কৰিছে বিৰোধীয়ে স্বাস্থ্যমন্ত্ৰী পদত্যাগৰ দাবীত প্ৰতিবাদমুখৰ হৈ পৰিছে ছ'চিয়েল মিডিয়াত ভৰি পৰিছে ডি এম কে চৰকাৰৰ সমালোচনাত মুখৰ হৈছে বিৰোধী এক জেণ্ডেলত বহু ৰাজনৈতিক নেতাই এই ব্যৱস্থাৰ বিৰুদ্ধে সুচাৰুৰ হৈ পৰা পৰিলক্ষিত হৈছে বাৰে বাৰে অভিযোগ আহিছে তামিলনাডুৰ ডি এম কে চৰকাৰৰ বিৰুদ্ধে যে এটা অব্যৱস্থাপনাৰ বাবেই আজি এই শোকাবহ ঘটনা সংঘটিত হ'বলৈ পালে বহুখিনি সুৰুঙা আছিল নিৰাপত্তাত বহুখিনি সুৰুঙা আছিল আৰু সেই নিৰাপত্তাৰ সুৰুঙাৰ বাবেই আজি পাঁচজনকৈ লৈকে প্ৰাণ হেৰুৱাবলগীয়া হ'ল ইয়াকে লৈ উত্তাল হৈছে তামিলনাডুৰ ৰাজনীতি ব্যৱস্থা সু ব্যৱস্থাৰ কথা তাত উল্লেখ কৰা হৈছে লগতে উল্লেখ কৰা হৈছে নিৰাপত্তাহীনতাৰ কথা ইমান লোকৰ সমাগম হ'ব বুলি জানিও চৰকাৰে কিয় তাৰ এটা সু ব্যৱস্থা গ্ৰহণ কৰা নাছিল বুলি বাৰে বাৰে প্ৰশ্ন উত্থাপন কৰিছে বিৰোধীয়ে খোৱা পানীৰ তাত কিয় ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিল ৱাটাৰ বুথ তাত কিয় স্থাপন কৰা হোৱা নাছিল এই প্ৰশ্ন উত্থাপন কৰিছে বিৰোধীয়ে লগতে সমালোচনা কৰা হৈছে যে স্বাস্থ্য সেৱাৰ সু ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিল তামিলনাডুৰ দৰে গৰম তামিলনাডুৰ দৰে এটা গৰমত ইমান এটা বৃহৎ আয়োজন য'ত নেকি চৰকাৰে ইতিমধ্যেই এই ব্যৱস্থাপনা গ্ৰহণ কৰিছে য'ত পোন্ধৰ ষোল্ল লক্ষাধিক লোক আহিব মানুহৰ সমাগম হ'ব তামিলনাডুৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন জিলাৰ পৰা এইসকল লোকৰ সমাগম হৈছে লগতে তামিলনাডুৰ পাৰ্শ্বৱৰ্তী ৰাজ্যসমূহৰ পৰাও কৰ্ণাটক কেৰেলা অন্ধ্ৰপ্ৰদেশ এই স্থানসমূহৰ পৰাও যথেষ্ট লোকৰ সমাগম হৈছে এই এয়াৰ শ্ব' উপভোগ কৰিবৰ বাবে গতিকে এটা বৃহৎ এয়াৰ শ্ব' ঢাক ঢোল বজাই অনুষ্ঠিত কৰা হৈছে কিন্তু চৰকাৰৰ এই ধৰণৰ ফোপোলা স্বৰূপক লৈ এতিয়া সকলোৱে আঙুলি টুৱাইছে প্ৰশ্ন উত্থাপন কৰিছে যে জনসমূদ্ৰ মেৰিনা বিচত যিসময়ত জনসমূদ্ৰৰ সৃষ্টি হৈছিল আমি দেখুৱাইছোঁ আপোনাক দিনৰ এঘাৰ বজাৰ পৰা দিনৰ এক বজালৈ প্ৰায় এই সময়খিনিত তিনি ঘণ্টা সময়ৰ বাবে এয়াৰ শ্ব' প্ৰদৰ্শন কৰা হৈছিল আৰু তাতেই এনেদৰে পোন্ধৰৰ পৰা সোতৰ লক্ষাধিক লোকৰ সমাগম হৈছিল মেৰিনা বিচৰ সমীপৰ যি সাগৰ তীৰ সেই সাগৰ তীৰত এই এয়াৰ শ্ব' দৃষ্টিনন্দন এয়াৰ শ্ব' প্ৰদৰ্শন কৰা হৈছিল ভাৰতৰ প্ৰতিৰক্ষাৰ এটা অন্যতম অংশ ভাৰতৰ প্ৰতিৰক্ষাৰ এটা অন্যতম উপাদান ভাৰতীয় বায়ু সেনা বাহিনী আৰু এই ভাৰতীয় বায়ু সেনা বাহিনীৰ দিৱস উপলক্ষে বিৰান্নব্বৈ সংখ্যক দিৱস উপলক্ষে এই বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছিল ইয়াৰ পূৰ্বেও উত্তৰ প্ৰদেশত এই বিশেষ অনুষ্ঠান কৰা হৈছিল ৰাজধানীৰ পৰা বাহিৰত ৰাজধানীৰ পৰা বাহিৰত এয়া তৃতীয়বাৰৰ বাবে ভাৰতীয় বায়ু সেনা বাহিনী দিৱস উদযাপন কৰা হৈছে প্ৰথম দিল্লী ৰাজধানী দিল্লীৰ বাহিৰত উত্তৰ প্ৰদেশত হৈছিল দ্বিতীয়টো চণ্ডীগড়ত হৈছিল আৰু মই জনাইছোঁ আৰু তৃতীয়বাৰৰ বাবে তৃতীয়বাৰৰ বাবে এয়া চেন্নাইত এই বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে এয়া হৈছে এতিয়ালৈকে হোৱা অন্যতম বৃহৎ এয়াৰ শ্ব' পুনৰ জনাইছোঁ এতিয়ালৈকে হোৱা অন্যতম বৃহৎ এয়াৰ শ্ব' হিচাপে উল্লেখ কৰা হৈছে উল্লেখযোগ্য যে আগতে দিল্লীত দীৰ্ঘদিন ধৰি এই বিশেষ অনুষ্ঠান আয়োজন কৰা হৈছিল আৰু তিনি বছৰ পূৰ্বে ইয়াক ৰাষ্ট্ৰীয় ৰাজধানীৰ পৰা বাহিৰলৈ স্থানান্তৰ কৰা হৈছিল আৰু আন চহৰৰ লোকসকলে এই অনুষ্ঠানটো চোৱাৰ সুবিধা লাভ কৰাৰ বাবে এই বিশেষ এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছিল যাতে আন ৰাজ্যৰ মানুহেও এই বৃহৎ এয়াৰ শ্ব' স্বক্ষে উপভোগ কৰিব পাৰে তাৰ বাবে ৰাজধানীৰ পৰা বাহিৰত তৃতীয়বাৰৰ বাবে এই বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছিল আমি প্ৰথমে ইতিমধ্যে উল্লেখ কৰিছোঁ যে দুহেজাৰ বাইছ চনত দুহেজাৰ বাইছ চনত উত্তৰ প্ৰদেশত হৈছিল দুহেজাৰ তেইছ চনত চণ্ডি চণ্ডীগড়ত হৈছিল আৰু দুহেজাৰ চৌব্বিছ চনত এইবাৰ তামিলনাডুত হৈছিল চেন্নাইৰ যি মেৰিনা বিচ আছে সেই মেৰিনা বিচত এই দৃষ্টিনন্দন এয়াৰ শ্ব' প্ৰদৰ্শন কৰা হৈছিল আৰু পৰিৱেশ দেখুৱাইছোঁ আপোনাক চাওক কেনেদৰে জনসমূদ্ৰৰ সৃষ্টি হৈছে বাটত খোজ দিবলৈ ঠাই নাইকিয়া অৱস্থাৰ সৃষ্টি হৈছে কোনো এটা হাই নাই য'ত মানুহে অকণমান জিৰণি ল'ব পাৰিব এনেদৰে মানুহৰ সমাগম হৈছে অনুষ্ঠান শেষ হোৱাৰ পাছতো মানুহসকলে যেনেদৰে শৃংখলাবদ্ধভাৱে অনুষ্ঠানৰ পৰা মেৰিনা বিচৰ পৰা ওলাই যাব লাগে তাৰো কোনো সু ব্যৱস্থা নথকাৰ অভিযোগ উত্থাপন হৈছে আৰু যাৰ বাবে এনেদৰে পদপৃষ্ঠ সদৃশ এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল এফালে উৎকট গৰম আনফালে পদপৃষ্ঠ সদৃশ এটা পৰিস্থিতি হিট ষ্ট্ৰকৰ দৰে এটা পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু তেনেকুৱা এটা অৱস্থাত য'ত উশাহ নিশা ল'ব পৰা পৰিৱেশ নোহোৱা হৈ গৈছে মানুহ সদল্পলৈ ওলাই গৈছে অনুষ্ঠান শেষ হোৱাৰ পিছত হাতে হাতে ছাতি লৈ হ'লেও এই বিশেষ অনুষ্ঠান উপভোগ কৰিছে আকাশমাৰ্গৰ সেই দৃষ্টিনন্দন পৰিৱেশ এয়া চাওক আৰক্ষী পৰ্যাপ্ত পৰিমাণৰ আৰক্ষী নিৰাপত্তাৰক্ষী মোতায়ন কৰা হোৱা নাছিল এই অভিযোগ বিৰোধীয়ে আনিছে আৰু যাৰ বাবে মানুহৰ সমাগম নিয়ন্ত্ৰণ কৰাত চূড়ান্ত ৰূপত চৰকাৰ ব্যৰ্থ হৈছে আৰক্ষী নিৰাপত্তাৰক্ষী ব্যৰ্থ হৈছে আৰু যাৰ বাবে বৃহৎ যান জঁট ঘণ্টাৰ পিছত ঘণ্টা ধৰি বৃহৎ যান জঁটত জীয়াটো ভোগ কৰিবলগীয়া হ'ল জমৰ যাতনা ভোগ কৰিবলগীয়া হ'ল লোকসকলে আনকি স্থানীয় ৰেল পৰ্যন্ত ৰখাই দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল মানুহৰ বাবে ৰাজপথতে কেৱল যান জঁট নহয় আনকি ৰেল লাইনতো যেন এক যান জঁট সদৃশ পৰিস্থিতিৰ সৃষ্টি হ'ল তামিলনাডু চেন্নাইত এনেকুৱা ধৰণৰ এটা অভূতপূৰ্ব এক অভাৱনীয় ভিৰ পৰিলক্ষিত হ'ল এই অনুষ্ঠানক কেন্দ্ৰ কৰি আমি এই মুহূৰ্তত জনাইছোঁ কেইবাগৰাকীও নেতাই সমালোচনা কৰিছে বিশেষকৈ লগতে জনাই ল'ব বিচাৰিছোঁ যি ফ্লাইপাষ্ট আকাশী প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে ফ্লাইপাষ্ট এই ফ্লাইপাষ্টত কেইবাখনো যুদ্ধ জাহাজ ভাৰতীয় প্ৰতিৰক্ষা বিভাগৰ অন্যতম শক্তি ভাৰতীয় বায়ু সেনাৰ অন্যতম যুঁজাৰু বিমান য'ত যুঁজাৰু বিমান ভাগ লৈছে ডাকোটা হেৰিটেজ বিমান ডাকোটা হাভাৰ্ড তেজাছ এছ ইউ থাৰ্টি আৰু চাডাং আকাশী এনেদৰে আকাশমাৰ্গত প্ৰদৰ্শনৰ ব্যৱস্থা গ্ৰহণ কৰা হয় লিমকা বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত প্ৰৱেশ কৰিবলগীয়া এই এয়াৰ ডিছপ্লেত বাসত্তৰখন বিমানে অংশগ্ৰহণ কৰিছিল লিমকা বুক অৱ ৰেকৰ্ডছত অন্তৰ্ভুক্ত হৈছে এই বিশেষ এয়াৰ শ্ব' আৰু য'ত বাসত্তৰখন যুঁজাৰু বিমানে এই কুচকাৱাজ প্ৰদৰ্শন কৰিছিল এক দৃষ্টিনন্দন পৰিৱেশ আকাশমাৰ্গত বিভিন্ন ধৰণৰ ভাৰতীয় তিৰংগাৰ বিভিন্ন ধৰণৰ কুচকাৱাজ প্ৰদৰ্শন কৰা হৈছে মুঠৰ ওপৰত এক অভূতপূৰ্ব পৰিৱেশসকলে উপভোগ কৰিবলৈ ওলাই আহিছিল কেৱল মেৰিনা বিচ্ছেই নহয় সেই অঞ্চলৰ যিসমূহ বিশাল বিশাল অট্টালিকা আছে সেই অট্টালিকাসমূহতো বীৰ দি বাট নোপোৱা পৰিৱেশ চাদৰ ওপৰত মানুহ ঠাহ খাই পৰিছে সেই দৃষ্টিনন্দন পৰিৱেশ উপভোগ কৰিবলৈ কিন্তু কথা হ'ল যে তাত সু ব্যৱস্থা এটা কৰা হোৱা নাছিল সু ব্যৱস্থা কৰা হোৱা নাই আৰু যাৰ বাবে মানুহখিনি ওলোৱা সোমোৱাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ল মানুহখিনিক যিখিনি পানী যোগান ধৰিব লাগিছিল ৱাটাৰ বুথৰ তাত ব্যৱস্থা কৰা নহ'ল আৰু জৰুৰীকালীন চিকিৎসাৰ যি ব্যৱস্থা কৰিব লাগিছিল সেয়াও কৰা নহ'ল এই ক্ষেত্ৰত ডি এম কে ডি এম কে বিজেপি এ আই ডি এম কে যথেষ্ট সমালোচনা কৰিছে ডি এম কেৰ নেতা মন্ত্ৰীয়ে এই কটাৰ প্ৰত্যুত্তৰ কৰিছে প্ৰত্যুত্তৰ দিছে এই অভিযোগ খণ্ডন কৰিছে তেওঁলোকে কৈছে যে পদপৃষ্ঠ সদৃশ তেনেকুৱা কোনো পৰিস্থিতিৰ সৃষ্টি হোৱা নাই সুচাৰুৰূপে সফলভাৱেই এই পৰিস্থি এই অনুষ্ঠান পৰিৱেশন কৰা হৈছে এই অনুষ্ঠানৰ আয়োজন কৰা হৈছে কোনো তাত অব্যৱস্থা নাছিল সুন্দৰ এটা ব্যৱস্থাপনাৰ মাজেৰে এই অনুষ্ঠান সফলভাৱে পৰিসমাপ্তি ঘটিছে কিন্তু হিট ষ্ট্ৰকৰ বাবে মানুহৰ মৃত্যু হোৱাৰ কথা উল্লেখ কৰিছে এয়া দুৰ্ভাগ্যজনক বুলি কোৱাৰ লগতে এই ঘটনাত তদন্ত কৰা হ'ব বুলিও উল্লেখ কৰিছে ডি এম কেৰ নেতা মন্ত্ৰীসকলে কিন্তু একে সময়তে বিজেপি আৰু এ আই এ ডি এম কে ষ্টেলিনৰ আৰু স্বাস্থ্যমন্ত্ৰীৰ পদত্যাগৰ দাবী জনোৱা পৰিলক্ষিত হৈছে আৰু এই কথাক ৰাজনীতিকৰণ কৰিব নালাগে বুলি এম কে ষ্টেলিন মুখ্যমন্ত্ৰী এম কে ষ্টেলিনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুঠৰ ওপৰত এইজ হেণ্ডেল ছ'চিয়েল মিডিয়া তামিলনাডু চৰকাৰক সমালোচনাৰে থকা সৰকা কৰা পৰিলক্ষিত হৈছে ছ'চিয়েল মিডিয়াত আমি পুনৰ জনাইছোঁ যে এক সুন্দৰ পৰিৱেশ এয়াৰ পাষ্ট এয়াৰপাষ্টৰ জৰিয়তে ভাৰতীয় বায়ু সেনা বাহিনীৰ শক্তি তথা চমক প্ৰদৰ্শন কৰা হৈছিল বিৰান্নব্বৈ সংখ্যক ভাৰতীয় বায়ু সেনা দিৱস এনেদৰে উদযাপন কৰা হৈছে ৰাজধানী দিল্লীৰ পৰা বাহিৰত তৃতীয়বাৰৰ বাবে এক সৰ্ববৃহৎ অনুষ্ঠান হিচাপে বিবেচিত হৈছে কালি মেৰিনা বিচত অনুষ্ঠিত হোৱা এই অনুষ্ঠান য'ত আমি উল্লেখ কৰিছোঁ যে ৰাফেলছ তেজাছ জেদ বিমান চুখয় থাৰ্টি এম কে আই জাগোৱাৰছ মিৰাছ টু থাউজেণ্ড মিক টুৱেণ্টি নাইন হিন্দুস্তান টাৰ্ব' ট্ৰেইনাৰ ফৰ্টিজ এডভান্স লাইট হেলিকপ্টাৰ চেটকছ ডাকোটাজ আৰু হাভাৰ্ড এইসমূহ অত্যাধুনিক যুঁজাৰু বিমানেৰে এই ভাৰতীয় বায়ু সেনা দিৱস উদযাপন কৰা হৈছে আকাশী প্ৰদৰ্শন কৰা হৈছে সুন্দৰ এয়াৰ শ্ব' আৰু এই সুন্দৰ এয়াৰ শ্ব'ত এতিয়া এনেদৰেই এক অভাৱনীয় তথা কৰুণ ঘটনা সংঘটিত হৈছে আৰু এই কৰুণ ঘটনা শোকাবহ ঘটনা য'ত পাঁচজনৰ মৃত্যু হৈছে শতাধিক লোক আঘাতপ্ৰাপ্ত হৈছে আহতসকলক যেনেদৰে পাৰি তেনেদৰে হাস্পতালত ভৰ্তি কৰোৱা হৈছে কিন্তু এই ঘটনাৰ পিছত এতিয়া শাসক বিৰোধীৰ মাজত বাকযুদ্ধ তুংগত উঠা পৰিলক্ষিত হৈছে তামিলনাডুত আৰু এয়া আছিল এইখিনি মুহূৰ্তৰ খবৰ ধন্যবাদ